ফালপুৰা পঞ্চায়তৰ গাণনিক বিষয়া মুস্তাফিজুৰ ৰহমানৰ সংবাদমেল। নগাঁও জিলাৰ লাওখা উন্নয়ন খণ্ডৰ অন্তৰ্গত শালপাৰা গাঁও পঞ্চায়তৰ প্ৰধানমন্ত্ৰীৰ আৱাস যোজনাৰ গৃহ নিৰ্মাণৰ নামত পঞ্চায়তৰ গাণনিক বিষয়া মুস্তাফিজুৰ ৰহমানৰ বিৰুদ্ধে জালিয়াতিৰ এক অভিযোগ উত্থাপিত হৈছিল। মুস্তাফিজুৰ ৰহমানে তেখেতৰ বিৰুদ্ধে উত্থাপিত অভিযোগ নস্যাৎ কৰে আৰু সাংবাদিকক জানিব দিয়ে যে তেখেতৰ আগৰ যিজন গাণনিক বিষয়া আছিল তেখেতৰ ভুলৰ বাবে এজনৰ গৃহ নিৰ্মাণৰ টকা অন্য এটা একাউণ্টত সোমাই গৈছিল। পৰৱৰ্তী সময়ত প্ৰকৃত হিতাধিকাৰীয়ে একাউণ্টত টকাখিনি সোমাই দিয়ে আৰু বৰ্তমানে তেখেতৰ গৃহ নিৰ্মাণৰ কাম আৰম্ভ হোৱা বুলি স্পষ্টীকৰণ দিয়ে মুস্তাফিজুৰ ৰহমানে। এই মুহূৰ্তত মুস্তাফিজুৰ ৰহমানৰ মন্তব্য আপোনালোকলৈ আগবঢ়াইছো। অভিযোগ মোৰ বিৰুদ্ধে উঠিলে, বিভিন্ন নিউজ চেনেলবিলাকত বাজিলে, এই বস্তুটো সম্পূৰ্ণৰূপে ভিত্তিহীন। কাৰণ ইয়াত মোৰ কোনো ধৰণৰ ভুল বা ক্ৰুটি নাই। মোৰ যোনজন আগত জি পি চি আছিলে তেখেতে মানে যেতিয়া ৰেজিষ্ট্ৰেশ্যন কৰিছিলে তাত মানে এটা নাম্বাৰৰ ভুলৰ কাৰণে পইচাটো বেলেগৰ তাত গুচি গৈছিলে আৰু সেই টকাটো পুনৰাই আমি যোনজন বেনিফিচিয়াৰী তেখেতৰ একাউণ্টত সোমাইছোঁ আৰু তেখেতে পইচা উঠাই অলৰেডি কামো ষ্টাৰ্ট কৰিলে। এইখিনিয়ে আৰু। কোনটো গাঁও পঞ্চায়ত আছিলে? শালপাৰা গাঁও পঞ্চায়ত। আজিৰ পৰা আৰম্ভ হৈছে বিদ্যালয়সমূহত দশম শ্ৰেণীৰ পাঠদান। ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ লগতে আম্বাগানতো আজিৰ পৰা আৰম্ভ হৈছে দশম শ্ৰেণীৰ পাঠদান। উত্তৰ নগাঁও জিলাৰ চামগুৰি সমষ্টিৰ অন্তৰ্গত আম্বাগানত আজিৰ পৰা আৰম্ভ হৈছে বিদ্যালয়সমূহত দশম শ্ৰেণীৰ পাঠদান। কোভিড প্ৰটকল মানি বিদ্যালয়সমূহ আৰম্ভ কৰিছে পাঠদান। কলিয়াবৰ মহকুমাৰ অন্তৰ্গত আম্বাগান উচ্চতৰ মাধ্যমিক বিদ্যালয়তো আজিৰ পৰা আৰম্ভ হৈছে দশম শ্ৰেণীৰ শ্ৰেণীকোঠাৰ পাঠদান। সম্পূৰ্ণ কোভিড বিধি মানি পাঠদান প্ৰক্ৰিয়া আৰম্ভ কৰিছে বিদ্যালয় কৰ্তৃপক্ষই। এই মুহূৰ্তত বিদ্যালয় অধ্যক্ষৰ কিছু মন্তব্য আছে, আপোনালোকলৈ আগবঢ়াইছোঁ। এছ অ' পি অনুযায়ী হাইস্কুলৰ দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক পোনপটীয়াকৈ পাঠদানৰ কাৰণে নিৰ্দেশ জাৰি কৰিছে। সেই অনুযায়ী আজি আমাৰ আম্বাগান উচ্চতৰ মাধ্যমিক বিদ্যালয়ত দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ সম্পূৰ্ণ কোভিড বিধি পালন কৰি আমি পাঠদানৰ ব্যৱস্থা কৰিছোঁ। আমাৰ বিদ্যালয়খন যিহেতু উচ্চতৰ মাধ্যমিক বিদ্যালয়, উচ্চতৰ মাধ্যমিকত যোৱা 6 ছেপ্টেম্বৰৰ পৰা পোনপটীয়াকৈ শ্ৰেণীসমূহ অনুষ্ঠিত হৈ আছে। গতিকে শ্ৰেণী অনুষ্ঠিত কৰাৰ কাৰণে যিখিনি প্ৰস্তুতি, এই প্ৰস্তুতিখিনি আমাৰ ইতিমধ্যে আছেই। আজি আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ উপস্থিতিও যথেষ্ট উৎসাহজনক। প্ৰায় সৰহসংখ্যক ছাত্ৰ ছাত্ৰী আহিছে। ইমান দিন ছাত্ৰ ছাত্ৰীসকল ঘৰত বন্দী হৈ, গৃহবন্দী হৈ তেওঁলোক পোনপটীয়াকৈ পাঠ গ্ৰহণৰ পৰা বঞ্চিত হৈ আছিল। এয়া ছাত্ৰ সমাজৰ কাৰণেও বা ছাত্ৰ ছাত্ৰীৰ কাৰণেও দুখৰ কথা, আমাৰ শিক্ষক সমাজৰ কাৰণেও দুখৰ কথা। বিদ্যালয়বিলাক নিৰ্জীৱ হৈ আছিল, এতিয়া বিদ্যালয়বিলাক সজীৱ হৈছে। ছাত্ৰ ছাত্ৰীৰ উপস্থিতিহে এখন বিদ্যালয় জীৱন্ত কৰি ৰাখে। আজি সেইকাৰণে আমি ছাত্ৰ ছাত্ৰীসকলক আমাৰ মাজত প্ৰায় যথেষ্ট আনন্দিত হৈছোঁ। আশা কৰিছোঁ যে কৰোণাৰ যিটো ভয়াৱহতা, এইটো লাঘৱ হ'ব আৰু আমাৰ সম্পূৰ্ণ বিদ্যালয় লাহে লাহে খোলাৰ প্ৰক্ৰিয়াটো আৰম্ভ হ'ব। আমাৰ মনৰ আশা।